প্ৰিয় দৰ্শক, হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেট কাম ৰিক্ৰুটমেণ্ট পৰীক্ষাৰ বাবে ইতিমধ্যে মই বহুকেইটা ইংলিছ ছাবজেক্ট বা ইংলিছ চেলেবাছৰ লগত জড়িত ভিডিঅ' আপলোড কৰিছোঁ। এই ভিডিঅ'টোত মই পুনৰ ইংলিছ চেলেবাছৰ লগত জড়িত কেইটামান প্ৰশ্নৰ উত্তৰ বা আমি কুৱেশ্যন এনচাৰ প্ৰেক্টিছ কৰিম MCQ মডত। আৰু বিশেষকৈ এই ভিডিঅ'টিত মই গুৰুত্ব দিম ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনত। যোৱা বহুকেইটা ভিডিঅ'ত বিভিন্ন প্ৰকাৰৰ কুৱেশ্যনৰ বিষয়ে ডিছকাছ কৰিলোঁ আৰু এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন লগত জড়িত MCQs। নম্বৰ 1 প্ৰশ্নটো হ'ল এ পাৰ্চন হু ৱাকছ ইন দেয়াৰ শ্লিপ। যি ব্যক্তিয়ে টোপনিত খোজকাঢ়ে তেনে ব্যক্তিক কি বুলি কোৱা হয়? নকটাৰ্নেল, চমনেম্বুলিছ, ইনচমেনিয়েক নে শ্লিপ ৱাকাৰ। নকটাৰ্নেলটো নিশাচৰী বুলি কয় বা ৰাতিৰ লগত জড়িতই হয়। ইনচমেনিয়েকটো যি ৰাতি শুব নোৱাৰে, গতিকে শুদ্ধ উত্তৰটো হ'ব চমনেম্বুলিছ, যি ৰাতি মানে যি টোপনিত খোজকাঢ়ে। তেওঁ টোপনি গৈ থাকে, ক'ব নোৱাৰাকৈ খোজকাঢ়ি থাকে। নেক্সট প্ৰশ্ন হ'ল এ পাৰ্চন হু ৰিনাউন্সেছ মানে এৰি দিয়া দ্য ৱৰ্ল্ড এণ্ড লিভছ ইন চলিটিউড টু মেডিটেট। এনে ব্যক্তি যি পৃথিৱীৰ সকলো মোহ মায়া ৰিনাউন্স কৰি দিয়ে, বাদ দি দিয়ে আৰু তেওঁ চলিটিউডত মেডিটেশ্যন কৰিবলৈ কাৰণে মানে লয়, তেনে ব্যক্তিক কি বুলি কোৱা হয়? এষ্টেটিক, চিনিক, হাৰ্মিট নে ৰেক্লুজ। শুদ্ধ উত্তৰ হ'ব হাৰ্মিট, মানে আমি ঋষিমুনি বুলি ক'ব পাৰোঁ। নেক্সট নম্বৰ 3 ওৱান হু লাভছ এণ্ড এডমায়াৰ্ছ দ্য ইংলিছ। এনে ব্যক্তি যি ইংৰাজী ভাষাটোক খুবেই ভাল পায় আৰু খুব প্ৰশংসা কৰে, তেনে ব্যক্তি বহুত পাব আপুনি। তো তেনে ব্যক্তিক কয় কি? এংলোফাইল, এংলোফব, ফ্ৰেংকোফাইল নে টিউটোফাইল। শুদ্ধ উত্তৰ হ'ব এংলোফাইল বুলি কোৱা হয়। নেক্সট এ গভৰ্ণমেণ্ট ৰান বাই দ্য ৱেলডি ক্লাছ। এনেকুৱা এটা চৰকাৰ যি চৰকাৰ অকল সম্পত্তি থকা ধনী ব্যক্তিবোৰে চলায়, কি বুলি কোৱা হয়? এৰিষ্টক্ৰেচি, প্লুটোক্ৰেচি, অলিগাৰ্কি নে বিউৰ'ক্ৰেচি। শুদ্ধ উত্তৰ হ'ব প্লুটোক্ৰেচি বুলি কোৱা হয়। এৰিষ্টক্ৰেচি মানেও সম্ভ্ৰান্ত ঘৰৰ লগত জড়িতই হয়, কিন্তু ইয়াত খাপ নাখাব। নেক্সট হৈছে এ পাৰ্চন হু বিলিভছ ইন অৰ ট্ৰাইজ টু ব্ৰিং এবাউট এ ষ্টেট অফ পাৰফেকশ্যন। এনে ব্যক্তি যি এই কথাত বিশ্বাস কৰে বা তেওঁ চেষ্টা কৰে যাতে তেওঁ যি কৰে চব পাৰফেক্টলি হয়, তো তেনে ব্যক্তিক কি বুলি কোৱা হয়? অপটিমিষ্ট, পেছিমিষ্ট, ইউটোপিয়ান নে আইডিয়েলিষ্ট। তেনে ব্যক্তিক ক'ব ইউটোপিয়ান। ইউটোপিয়ান মানে যি সঁচা অৰ্থত চাবলৈ গ'লে তেনে কথা আমাৰ পৃথিৱীত সম্ভৱ নহয় বা আমাৰ জীৱনত সম্ভৱ নহয়। তেনে কথা যদি কোনোবাই বিচাৰে চব পাৰফেক্ট বোলে, আপুনি বিচাৰিছে এ কাৰাপশ্যন ফ্ৰী গভৰ্ণমেণ্ট, সেইটো আছে। আপুনি বিচাৰিছে কোনেও চুৰ নকৰক, সেইটোও আছে। ক'তো ভিক্ষাৰী নাই, সেইটো আছে। তেনেকুৱা যদি আপুনি চিন্তা কৰে তাক ক'ব, য'ত মানে আপুনি পাৰফেকশ্যন বিচাৰিছে, আৰু তাক কোৱা হয় ইউটোপিয়ান। অপটিমিষ্ট মানে যি বহুত পজিটিভ থিংকিং কৰে, তেওঁ মানে কেতিয়াও নেগেটিভ থিংকিং নকৰে, আশাবাদী মানে তেওঁ, তাক কয় অপটিমিষ্ট। পেছিমিষ্ট মানে নিৰাশাবাদী। ইউটোপিয়ান মানে ক'লোৱে। আইডিয়েলিষ্ট মানে গম পায়, যি নিজৰ আইডিয়াক লৈ বেছি মানে ডুবি থাকে। নেক্সট ওৱান হু ষ্টাডিজ দ্য ষ্টাৰ্ছ এণ্ড প্লেনেটছ। এনে ব্যক্তি যি ষ্টাৰ্ছ আৰু প্লেনেট এইবোৰক ষ্টাডি কৰে। এষ্ট্ৰনমাৰ, এষ্ট্ৰলজাৰ, মেটেৰিঅলজিষ্ট, কছমলজিষ্ট। শুদ্ধ উত্তৰ হ'ব এষ্ট্ৰনমাৰ।
এষ্ট্ৰলজাৰ মানটো গম পায় আপোনালোকে মেট্ৰলজিষ্ট মানে যি বতৰ বিষয়ে অধ্যয়ন কৰে নেক্সট এ পাৰ্চন হু ৰাইটছ উইথ বোথ হেণ্ডছ এনে ব্যক্তি যি দুটা হাতেৰে লিখিব পাৰে এম্বিগুৱাছ এম্বিভাৰ্ট এম্বিডেক্সট্ৰছ নে এম্ফিবিয়াছ শুদ্ধ উত্তৰ হ'ব এম্বিডেক্সট্ৰছ যি দুটা হাতেৰে লিখিব পাৰে আমি 3 ইডিয়ট ফিল্মত দেখা পাইছিলোঁ ভাইৰাছে দুটা হাতত লিখিব পাৰিছিল বীৰু শাস্ত্ৰী বুদ্ধি নেক্সট প্ৰশ্ন হ'ল দ্য ষ্টাডি অফ হিউমেন ছ'চাইটিজ এণ্ড কালচাৰ্ছ যিয়ে মানৱ জাতিৰ সমাজৰ বিষয়ে আৰু সংস্কৃতিৰ বিষয়ে অধ্যয়ন কৰে কি কোৱা হয় এন্থ্ৰপ'লজি ছ'চিয়'লজি চাইক'লজি আৰ্কিঅ'লজি এয়া হ'ব এন্থ্ৰপ'লজি আৰ্কিঅ'লজি মানে গম পাই চাগে যি পুৰাতত্ত্বৰ লগত জড়িত কথাবোৰ অধ্যয়ন কৰে নেক্সট ওৱান হু হেটছ মেনকাইণ্ড যি গোটেই মানৱ জাতিটোকে বেয়া পায় বোলে মই কাকো ভাল নাপাওঁ মানুহ মানে বেয়া পায় তেনে ব্যক্তিক কি বুলি কয় মিছ'জিনিছ মিছএন্থ্ৰপ ফিলান্থ্ৰপিষ্ট এগনষ্টিক শুদ্ধ উত্তৰ হ'ব মিছএন্থ্ৰপ যি কাকোৱে ভাল নাপায় আৰু মিছ'জিনিছ মানে যি মহিলাক বেয়া পায় ফিলান্থ্ৰপিষ্ট মানে হৈছে মানুহক ভাল পায় প্ৰত্যেক মানুহক ভাল পায় নেক্সট হৈছে এ প্লেচ ৱেৰ পাব্লিক ৰেকৰ্ডছ আৰ কেপ্ট এনে জেগা য'ত পাব্লিক ৰেকৰ্ডবোৰ ৰখা হয় আৰ্কাইভ বুলি কয় মিউজিয়াম নে লাইব্ৰেৰী নে ৰেপজিটৰী শুদ্ধ উত্তৰ হ'ব আৰ্কাইভ নেক্সট প্ৰশ্ন ওৱান হু কালেক্টছ বুকছ এজ এ হবি এনে ব্যক্তি যি হবি হিচাপে কিতাপবোৰ কালেক্ট কৰি ভাল পায় বিবিলোফাইল লগোফাইল বিবিলোমেনিয়াক নে বিবিলোপেজিছ শুদ্ধ উত্তৰ হ'ব বিবিলোমেনিয়াক মেনিয়াক মানে যি বহুত বেছি ভাল পায় জোখতকৈ এ পাৰ্চন হু ইজ অবছেছ উইথ দ্য আইডিয়া অফ হেভিং এ লং লাইফ এনে ব্যক্তি যি মানে এইটো কথাত বেছি মানে ডুবি থাকে যে মানুহ দীঘল জীৱন কেনেকৈ জীয়াব লাগে বা কেনেকৈ জীয়াব পাৰে কি বুলি কয় তেনে ব্যক্তিক জেৰণ্ট'ফাইল থেনণ্ট'ফাইল নে মেক্ৰ'বায়'টিক নে মেথিউচেলা শুদ্ধ উত্তৰ হ'ব মেক্ৰ'বায়'টিক নেক্সট এ পাৰ্চন হু লাভছ বিং ইন কনফাইন্ড স্পেচেছ এনে ব্যক্তি যি খুব সীমিত জেগাত থাকি ভাল পায় ক্লাষ্ট্ৰফাইল ক্লাষ্ট্ৰফব ষ্টেন'ফাইল নে চেল'ফাইল শুদ্ধ উত্তৰ হ'ব ক্লাষ্ট্ৰফাইল নেক্সট প্ৰশ্ন ওৱান হু হেজ এন ইৰেচনেল ফিয়াৰ অফ মিৰৰ্ছ এনে ব্যক্তি যি অৰ্থহীনভাৱে বিনা কাৰণত আইনা দেখিলে ভয় কৰে আইনাক ভয় কৰা ব্যক্তি কি বুলি কয় স্পেক্ট্ৰফব এপষ্ট্ৰফব কেটপট্ৰফব নে অফিডিঅ'ফব এইটো হ'ব কেটপট্ৰফব নেক্সট এ গভৰ্ণমেণ্ট ছিষ্টেম ৰুলড বাই অনলি ওৱান ইণ্ডিভিজুৱেল অৰ ছেল্ফ এপইণ্টেড পাৰ্চন এনে এটা চৰকাৰ য'ত এজন ব্যক্তিয়ে মেইন মানুহ বা তেওঁ নিজকে এপইণ্টমেণ্ট কৰি লয় যে মই প্ৰধানমন্ত্ৰী মই ৰাষ্ট্ৰপতি তেনে চৰকাৰক কি বুলি ক'ব ডেছপটিজম মন'ক্ৰেচি অট'আৰ্কি জেৰণ্ট'ক্ৰেচি শুদ্ধ উত্তৰ হ'ব মন'ক্ৰেচি ওৱান হু ষ্টাডিজ ফিছ যি মাছৰ বিষয়ে অধ্যয়ন কৰে কি বুলি কয় অৰ্নিথ'লজিষ্ট ইচিথ'লজিষ্ট অফিঅ'লজিষ্ট নে হাৰ্পেট'লজিষ্ট শুদ্ধ উত্তৰ হ'ব ইচিথ'লজিষ্ট নেক্সট এ পাৰ্চন হু হেবিচুৱেলি টকছ টু ওৱান ছেল্ফ এনে ব্যক্তি যাৰ স্বভাৱ বা যাৰ মানে এইটো হেবিট আছে তেওঁ নিজক কথা পাতি থাকে নাৰ্চিছিছ অট'ফাইল চলিলকিছ নে
ইগোটিষ্ট শুদ্ধ উত্তৰ হ'ব soliloquist নেক্সট প্ৰশ্ন দ্য চাইণ্টিফিক ষ্টাডি অফ ষ্টেম্পছ এণ্ড পোষ্টেল হিষ্ট্ৰী বৈজ্ঞানিকভাৱে ষ্টেম্প আৰু পোষ্টেল হিষ্ট্ৰীৰ বিষয়ে যদি অধ্যয়ন কৰে তাক কি বুলি কয় ফিল'লজি ফিলাটেলী পেলন্টলজি নিউমিছমেটিক্স শুদ্ধ উত্তৰ হ'ব ফিলেটলি নেক্সট প্ৰশ্ন এ পাৰ্চন হু ফাইণ্ডছ হেপিনেছ ইন আদাৰ্ছ মিছফৰ্চুন এনে ব্যক্তি যি বেলেগৰ যদি কিবা বিপৰীত পৰিস্থিতি হৈ যায় মানে যদি কাৰোবাৰ দুৰ্ভাগ্য হয় তাত যদি কোনোবাই যদি সুখ বিচাৰি পায় তাক কি বুলি ক'ব চেডিছ মেছ'চিষ্ট স্কেণ্ডেনফ্ৰইড মিছ'জিনিছ শুদ্ধ উত্তৰ হ'ব স্কেডেনফ্ৰইড যি বেলেগ ব্যক্তিৰ দুখত সুখ পায় তেনে ব্যক্তি নেক্সট এ স্পীচ ডেলিভাৰ্ড টু ওৱান ছেল্ফ নিজক লৈ যদি কোনোবাই স্পীচ ডেলিভাৰ কৰে কি বুলি কোৱা হ'ব মানে নিজক লৈ মানে প্ৰশংসা কৰিছে বা নিজক লৈ ভাষণ দিছে হোমিলি soliloquy অৰেশ্যন ইউলজি শুদ্ধ উত্তৰ হ'ব soliloquy নেক্সট ওৱান হু ইজ ইন চাৰ্জ অফ মেইনটেইনিং এ মিউজিয়ামছ কালেকশ্যন এনে ব্যক্তি যি মিউজিয়ামৰ কালেকশ্যনক মেইনটেইন কৰাৰ ইনচাৰ্জ আৰ্কিভিষ্ট কিউৰেটৰ লাইব্ৰেৰিয়ান নে কাৰ্টোগ্ৰাফাৰ ইয়াক ক'ব কিউৰেটৰ নেক্সট প্ৰশ্ন এ পাৰ্চন হু কালেক্টছ অটোগ্ৰাফছ এনে ব্যক্তি যি অটোগ্ৰাফ কালেক্ট কৰি ভাল পায় যিকোনো ফেমাছ মানুহ প্লেয়াৰ পলিটিচিয়ান যিকোনো ব্যক্তি তো তেওঁৰ অটোগ্ৰাফ লৈ ভাল পায় তেনে ব্যক্তিক কি কয় নিউমিছমেটিষ্ট ফিলাটেলিষ্ট অটোগ্ৰাফিষ্ট নে ফিল'গ্ৰাফাৰ শুদ্ধ উত্তৰ হ'ব ফিল'গ্ৰাফাৰ এ ফিয়াৰ অফ বিং টাচ্ড যদি কোনো এজন ব্যক্তিৰ এইটো ভয় থাকে যে কোনোবাই মোক টাচ কৰিব তাক কি বুলি কয় আইল'ৰফবিয়া হেফেফবিয়া এমেক্সোফেবিয়া এন্থ্ৰ'ফবিয়া ইয়াক ক'ব হেফেফবিয়া এ পাৰ্চন হু কালেক্টছ মেপছ যি মেপ কালেকশ্যন কৰি ভাল পায় বিভিন্ন দেশৰ বিভিন্ন ঠাইৰ কাৰ্টোগ্ৰাফাৰ মেপ'ফাইল কাৰ্টোফাইল নে বিবিলোফাইল শুদ্ধ উত্তৰ হ'ব কাৰ্টোগ্ৰাফাৰ মানে যি মেপ আঁকে তাক কয় কাৰ্টোগ্ৰাফাৰ নেক্সট দ্য এক্ট অফ কিলিং এ কিং ৰজাহৰ যদি বধ কৰা হয় ৰজাৰ কি বুলি কয় পেট্ৰিচাইড ৰেজিচাইড ফ্ৰেট্ৰিচাইড ডেইচাইড শুদ্ধ উত্তৰ হ'ব ৰেজিচাইড নেক্সট ওৱান হু কম্পাইলছ ডিক্সনেৰিজ যি ডিক্সনেৰী কম্পাইল কৰে কি বুলি কয় বিবিলোগ্ৰাফাৰ লেক্সিকোগ্ৰাফাৰ এটিমলজিষ্ট নে গ্ৰামাৰিয়ান শুদ্ধ উত্তৰ হ'ব লেক্সিকোগ্ৰাফাৰ নেক্সট এ পাৰ্চন হু থিংকছ দ্য ৱৰ্ল্ড অনলি ৰিভল্ভছ এৰাউণ্ড দেম এনে ব্যক্তি যি এইটো কথাত বিশ্বাস কৰে যে গোটেই পৃথিৱীটোত তেওঁৰ ফালেই মানে তেওঁক লৈয়ে চলি আছে তেনেকুৱা বহুতে চিন্তা কৰিব পাৰে কি বুলি কোৱা হয় ইগ'চেণ্ট্ৰিক ইগ'টিষ্ট মেগালোমেনিয়েক নাৰ্চিছিষ্ট ইয়াক ক'ব ইগ'চেণ্ট্ৰিক নিজক লৈ যি বহুত ব্যস্ত এ পাৰ্চন হু ডেলিবাৰেটলি ছেটছ ফায়াৰ টু বিল্ডিং এনে ব্যক্তি যি জানি বুজি বিল্ডিঙত জুই লগায় কি বুলি কয় পাইৰ'মেনিয়েক ইনচেণ্ডিয়েৰী এৰছনিষ্ট ছেবটিয়াৰ শুদ্ধ উত্তৰ হ'ব আৰ্চনিষ্ট নেক্সট প্ৰশ্ন এ স্পীচ ইন প্ৰেইজ অফ ছামৱান অফেন আফটাৰ দে হেভ পাছড আৱে এনেকুৱা এটা ভাষণ যি ভাষণ প্ৰশংসা কৰিবলৈ দিয়া হয় কিন্তু মানুহজন জীয়াই থাকোঁতে নহয় মানুহজনৰ মৃত্যুৰ পিছত ইউলজি হোমিলি soliloquy নে এলিজি এয়া হ'ব ইউলজি এলিজি হৈছে এইটো কবিতা হয় যেতিয়া কোনো
এজন নিয়াৰ এণ্ড ডিয়াৰ ওৱান যদি ঢুকাই যায় তেওঁৰ স্মৃতিত যদি কবিতা লিখা হয় তাক কয় এলিজি নেক্সট এ পাৰ্চন হু এক্সেছিভলি এডমায়াৰ্ছ অৰ ডেমছেলভছ এনে ব্যক্তি যি জোখতকৈ বেছি প্ৰশংসা কৰে তো কি বুলি ক'ব তেওঁক নিজক তো তাক ক'ব নাৰ্চিছিছ নেক্সট এ পাৰ্চন হু লিভছ দেয়াৰ কাউণ্ট্ৰি টু ছেটল ইন আনাডাৰ এনে ব্যক্তি যি নিজৰ দেশ এৰি বেলেগৰ দেশত ছেটল হ'বলৈ গুচি যায় কি বুলি কয় এক্সপেট্ৰিয়েট এমিগ্ৰেণ্ট ৰিফিউজি এই হ'ব ইমিগ্ৰেণ্ট EMIGRANT ইমিগ্ৰেণ্ট ৰিফিউজি হৈছে যি নিজৰ দেশৰ পৰা পলাই গৈছে কাৰণ তেওঁৰ প্ৰাণৰ ভয় বেলেগ দেশত তেওঁ শৰণ লৈছে তাক ক'ব ৰিফিউজি এক্সপেট্ৰিয়েট মানে যাক হয়তো নিজৰ দেশৰ পৰা উলিয়াই দিয়া হৈছে EXPATRIATE The act of removing something offensive or inappropriate from media এনেকুৱা কিছুমান অফেন্সিভ বা যিটো এপ্ৰপ্ৰিয়েট নহয় তেনেকুৱা বস্তু যদি আমি মিডিয়াৰ পৰা আঁতৰাই দিওঁ তাক কি বুলি কোৱা হয় ৰিডাকশ্যন চেঞ্চৰশ্বিপ ইৰেজাৰ অমিশ্যন শুদ্ধ উত্তৰ হ'ব চেঞ্চৰশ্বিপ নেক্সট এ পাৰ্চন হু ৱৰ্কছ ফ্ৰম এ লোকেশ্যন আউটছাইড অফ এ ট্ৰেডিশ্যনেল অফিচ ছেটিং এনে ব্যক্তি যি পাৰম্পৰিক অফিচৰ পৰিস্থিতিৰ পৰা বেলেগ জেগাত কাম কৰে ফ্ৰীলেন্সাৰ নমেড ৰিম'ট ৱৰ্কাৰ কমিউটাৰ ইয়াক ক'ব ৰিম'ট ৱৰ্কাৰ নেক্সট ছামৱান হু স্পীক্স আউট এগেইনষ্ট দ্য মেইন ষ্ট্ৰীম ভিউ অফেন টেকিং এ ষ্টেণ্ড এনে ব্যক্তি যি মূল সুঁতিৰ যিটো ধাৰণা তাৰ পৰা আঁতৰি আহি নিজৰে মানে মতামত আগবঢ়ায় কি বুলি কয় কণ্ট্ৰাৰিয়ান চিনিক ডিচেণ্টাৰ নে এণ্টাগনিষ্ট ডিচেণ্টাৰ বুলি কয় এণ্টাগনিষ্ট মানে হৈছে যি প্ৰটাগনিষ্টৰ বিপৰীত প্ৰটাগনিষ্ট মানে হিৰো চিম্পল ভাষাত এণ্টাগনিষ্ট মানে হৈছে ভিলেন নেক্সট দ্য ফিয়াৰ অৰ এংজাইটি এছ'চিয়েটেড উইথ বিং উইথাউট মোবাইল ফোন এনে ব্যক্তি যাৰ এইটো ভয় হয় বা তেওঁৰ উদ্বিগ্নতাটো বাঢ়ি যায় কাৰণ তেওঁ যদি তেওঁ মোবাইল ফোনটো তেওঁৰ হাতত নাথাকে কি বুলি কয় চাইবাৰ ফবিয়া নম'ফবিয়া টেকন'ফবিয়া ফোন'ফবিয়া ইয়াক কয় নম'ফবিয়া গতিকে মেক্সিমাম মানুহৰে আছে নেক্সট এন ইণ্ডিভিজুৱেল হু পাব্লিকলি কুৱেশ্যনছ এণ্ড ডিবাংছ চিউড' চায়েন্স এনে ব্যক্তি যি পাব্লিকলি সামাজিকভাৱে তেওঁ প্ৰশ্ন কৰে আৰু চিউড' চায়েন্সক ডিবাং কৰে মানে নস্যাৎ কৰে স্কেপটিক বুলি ক'ব নে চিনিক বুলি ক'ব নে এনালিষ্ট নে ডিবাংকাৰ শুদ্ধ উত্তৰ হ'ব ডিবাংকাৰ নেক্সট এ পাৰ্চন হু এডপ্টছ এন ইক' ফ্ৰেণ্ডলি লাইফষ্টাইল টু ৰিডিউচ দেয়াৰ এনভাইৰমেণ্টেল ইম্পেক্ট এনে ব্যক্তি যি প্ৰকৃতিৰ ভালৰ বাবে তেনে মানে প্ৰকৃতিৰ দৰেই জীৱন জীৱিকা মানে তেওঁ লৈ লয় যাতে ইম্পেক্টটো এনভাইৰমেণ্টত কম পৰে কি বুলি ক'ব মিনিমেলিষ্ট এনভাইৰমেণ্টেলিষ্ট ভেগান নে ইক'টেৰিয়ান ইয়াক ক'ব ইক'টেৰিয়ান নেক্সট এন অনলাইন ইনফ্লুৱেঞ্চাৰ হুজ অপিনিয়ন শ্বেপছ অৰ এফেক্টছ কনজিউমাৰ চইচেছ অনলাইন এনে ব্যক্তি যাৰ বহুত ইনফ্লুৱেঞ্চ আছে যাৰ অপিনিয়নটো সমাজৰ মানুহক এফেক্ট কৰে স্পেচিয়েলি কনজিউমাৰ চইচক কি কিনিব কি ভাবিব কি খাব তেনেকুৱা যদি ইনফ্লুৱেঞ্চ কৰিব পাৰে কি বুলি ক'ব ট্ৰেণ্ড ছেটাৰ বুলি কয় নে ইনফ্লুৱেঞ্চাৰ প্ৰমোটাৰ নে ব্ৰেণ্ড এম্বেচেডৰ ইয়াক ক'ব ইনফ্লুৱেঞ্চাৰ নেক্সট এ কালচাৰ কেৰেক্টাৰাইজ বাই দ্য প্ৰলিফাৰেশ্যন এণ্ড এডপশ্যন অফ ডিজিটেল টেকন'লজি এনেকুৱা এটা সংস্কৃতি য'ত আটাইতকৈ বেছি ডিজিটেল টেকন'লজিক মানে গুৰুত্ব দিয়ে পপ কালচাৰ চাইবাৰ কালচাৰ কনজিউমাৰ কালচাৰ নে নেট কালচাৰ ইয়াক ক'ব চাইবাৰ কালচাৰ নেক্সট প্ৰশ্ন দ্য জেনেৰেশ্যন বৰ্ণ ফ্ৰম দ্য লেট 1990s
to early 2010s characterized by digital nativity. এনেকুৱা এটা জেনেৰেশ্যন যি লেট 1990sৰ পৰা 2010ৰ আগৰ তেনেকুৱা জেনেৰেশ্যন যি ডিজিটেল যুগৰ লগত বেছিকৈ জড়িত আৰু তেওঁলোকৰ গুণো তেনেকুৱাই তেনে জেনেৰেশ্যনক কি বুলি কোৱা হয় মিলেনিয়ালছ জেনেৰেশ্যন জি জেন জি বুলি কয় জেন এলফা নে জেনেৰেশ্যন ৱাই ইয়াক কয় জেনেৰেশ্যন জেড নেক্সট এ পাৰ্চন হু বিলিভছ ইন ফেথ এনে ব্যক্তি যি কপালত বিশ্বাস কৰে ফেটেলিষ্ট অপটিমিষ্ট পেচিমিষ্ট ৰিয়েলিষ্ট ইয়াক ক'ব ফেটেলিষ্ট নেক্সট ওৱান হু ডাজ নট বিলিভ ইন দ্য এক্সিষ্টেঞ্চ অফ গড এনে ব্যক্তি যি ভগৱান যে আছে তাৰ এক্সিষ্টেঞ্চক বিশ্বাস নকৰে কি বুলি ক'ব এথিষ্ট এগনষ্টিক থিষ্ট স্কেপটিক ইয়াক ক'ব এথিষ্ট নেক্সট প্ৰশ্ন ওৱান হু ষ্টাডিজ দ্য হিউমেন মাইণ্ড এনে ব্যক্তি যি মানুহৰ মনক ষ্টাডি কৰে সাইকোলজিষ্ট সাইকিয়াট্ৰিষ্ট নিউৰলজিষ্ট বায়'লজিষ্ট সাইকোলজিষ্ট হ'ব এ পাৰ্চন হু লাভছ দেয়াৰ কাউণ্ট্ৰি এনে ব্যক্তি যি নিজৰ দেশক ভাল পায় এইটোতো আমি জানো বাৰু তথাপিও পেট্ৰিয়ট নেশ্যনেলিষ্ট ফিলান্থ্ৰপিষ্ট কসমপলিটান ইয়াক ক'ব পেট্ৰিয়ট নেশ্যনেলিষ্টটো হৈছে আপোনালোকে জানে যি ৰাষ্ট্ৰীয়তাবাদী নেশ্যনেলিষ্ট আৰু মানে পেট্ৰিয়ট এইটো অলপ ডিফাৰেঞ্চ আছে নেক্সট দ্য চায়েন্স অফ দ্য ষ্ট্ৰাকচাৰ অফ দ্য হিউমেন বডি মানৱ শৰীৰৰ গাঁথনি লৈ যিটো চায়েন্স আছে তাক কি বুলি কয় এনাটমি ফিজিঅ'লজি বায়'লজি আৰ্কিঅ'লজি ইয়াক কয় এনাটমি এ পাৰ্চন হু ৰাইটছ ডিক্সনেৰিজ এনে ব্যক্তি যি ডিক্সনেৰী লিখে কি বুলি কয় লেক্সিকোগ্ৰাফাৰ লিংগুইষ্ট গ্ৰামাৰিয়ান ট্ৰান্সলেটৰ এইটো আমি আগত পাইছিলোঁ লেক্সিকোগ্ৰাফাৰ খালি তাত প্ৰশ্নটো অলপ বেলেগ ধৰণে আছিল নেক্সট এ পাৰ্চন হু ইটছ হিউমেন ফ্লেছ এনে ব্যক্তি যি মানুহৰ মাংস খাই ভাল পায় কেনিবেল ভেজিটেৰিয়ান অমনিভৰ প্ৰিডেটৰ ইয়াক ক'ব কেনিবেল নেক্সট এ পাৰ্চন হু ডাউটছ এভৰিথিং এনে ব্যক্তি যি প্ৰতিটো কথাতে ডাউট কৰে এই হয় জানো তেনেকুৱা টাইপ স্কেপটিক চিনিক ৰিয়েলিষ্ট নে পেচিমিষ্ট ইয়াক ক'ব স্কেপটিক নেক্সট প্ৰশ্ন এ লাভাৰ অফ বুকছ এনে ব্যক্তি যি কিতাপ বহুত ভাল পায় বিবিলোফাইল বিবিলোমেনিয়েক লিংগুইষ্ট ফিলান্থ্ৰপিষ্ট ইয়াক ক'ব বিবিলোফাইল নেক্সট এ পাৰ্চন হু ন'জ এণ্ড স্পীক ছেভৰেল লেংগুৱেজ এনে ব্যক্তি যি বহুত ভাষা জানে আৰু বহুত ভাষা ক'বও পাৰে পলিগ্লট বাইলিংগুৱেল ফিল'লজিষ্ট ট্ৰান্সলেটৰ ইয়াক ক'ব পলিগ্লট নেক্সট এ পাৰ্চন হু ডেৰাইভছ প্লিজাৰ ফ্ৰম ইনফ্লিক্টিং পেইন অন ডেমছেল্ফ এনে ব্যক্তি যি নিজক মানে খুচি কামুৰি কাটি ভাল পায় তেনেকুৱাও থাকে মানুহ কি বুলি কয় সেইটো ছেডিষ্ট মেছ'চিষ্ট নিহিলিষ্ট নাৰ্চিছিষ্ট ইয়াক ক'ব মেছ'চিষ্ট নেক্সট এ গভৰ্ণমেণ্ট ইন উইচ পাৱাৰ ইজ হেল্ড বাই দ্য নবিলিটি এনে চৰকাৰ য'ত পাৱাৰটো নবিলিটি মানুহৰ ওচৰত থাকে এৰিষ্ট্ৰক্ৰেচি প্লুট'ক্ৰেচি অলিগাৰ্কি মনাৰ্কি এৰিষ্ট্ৰক্ৰেচি বুলি কয় নবিলিটি মানে যে সমাজৰ বহুত আৰু উচ্চ স্তৰৰ মানুহ ওৱান হু ষ্টাডিজ দ্য ষ্ট্ৰাকচাৰ কম্প'জিশ্যন এণ্ড হিষ্ট্ৰী অফ লেংগুৱেজ এনে এটা অধ্যয়ন যিটো অধ্যয়নত ষ্ট্ৰাকচাৰ কম্প'জিশ্যন আৰু হিষ্ট্ৰী অফ লেংগুৱেজৰ বিষয়ে অধ্যয়ন কৰা হয় কি বুলি কয় লিংগুইষ্ট ফিল'লজিষ্ট লেক্সিকোগ্ৰাফাৰ এটিম'লজিষ্ট ইয়াক কয় ফিল'লজিষ্ট নেক্সট এ পাৰ্চন হু ৰিনাউন্সেছ দ্য ৱৰ্ল্ড এইটো আমি ডিছকাশ্যন কৰিলোঁ নেক্সট আছিল এইটো আমি কৰিলোঁ কিছুমান যিবোৰ কৰিলোঁ আমি সেইবোৰ এৰিছোঁ এ স্পেচিয়েলিষ্ট ইন দ্য ষ্টাডি অফ ইনছেক্ট যি মানে ইনছেক্ট পোক পৰুৱাৰ বিশেষজ্ঞ মানে তেনেকুৱা ষ্টাডি কৰে কি বুলি কয় বটানিষ্ট জুলজিষ্ট এণ্ড এণ্টম'লজিষ্ট অৰ্নিথ'লজিষ্ট এণ্টম'লজিষ্ট বুলি ক'ব এ ৰিমেডি ডেট ৰিলিভছ পেইন উইথাউট কিউৰিং আণ্ডাৰলাইং কজ এনেকুৱা এটা মানে ৰিমেডি যিটো মানে আপোনাৰ পেইনটোক
কমাই পেলাই নাইকিয়া কৰি পেলাই কোনো কাৰণটোক ঠিক নকৰাকৈ এনোডিন প্লেকেবো এণ্টিছেপ্টিক নাৰ্কটিক ইয়াক ক'ব এনোডিন গতিকে প্ৰনাউন্সিয়েশ্যনটো প্লিজ আপোনালোকে ভেৰিফাই কৰিব এ পাৰ্চন হু ডিছলাইকছ হিউমেন কাইণ্ড এণ্ড এভইডছ হিউমেন ছ'চাইটি আমি এইটো ডিছকাছ কৰিছিলোঁ যি মানৱ জাতিটোক বেয়া পায় এ পাৰ্চন উইথ এ ছুপাৰফিচিয়েল ইণ্টাৰেষ্ট ইন দ্য আৰ্টছ অফেন ফৰ দ্য চেক অফ এপিয়াৰেঞ্চ এনে ব্যক্তি যি ওপৰা উপৰি ভাল পোৱাতে দেখায় কলা আৰ্টছক কিন্তু মানুহৰ কাৰণেহে আৰু বেলেগক দেখাবলৈ কি বুলি কয় ডিলেণ্টেণ্ট কনেজিয়াৰ ভাৰ্চুঅ'ছো প্ৰডিজি ডিলেটেণ্ট নেক্সট দ্য প্ৰেক্টিচ অফ মেৰিং মাল্টিপল পাৰ্টনাৰ্ছ ইডাৰ চাইমুলটেনিয়াছলি অৰ ছিকুৱেঞ্চিয়েলি এনে প্ৰেক্টিচ য'ত এটাতকৈ বেছি বিয়া পাতে বা এটাৰ পিছত আনটো বিয়া পাতে কি বুলি কয় মনোগেমি মনো য'ত থাকে গম পাই যাব এইটো ছিংগল লগত জড়িত পলি য'ত আছে গম পাই যাব এইটো ডাবল ট্ৰিপল তেনেকুৱা এণ্ডগেমি নে এক্সোগেমি ইয়াক ক'ব পলিগেমি এ স্পীচ মেড উইথাউট প্ৰিপেৰেশ্যন নকৰাকৈ ভাষণ দিয়া এইটো আমি জানো আমি প্ৰায় কৰিছোঁ স্কুলতো চাগে কৰিছোঁ এক্সটেম্পো হ'ব ওৱান হু জাৰ্নিজ টু এ চেক্ৰেড প্লেচ ফৰ ৰিলিজিয়াছ ৰিজন এইটো মানে ধৰ্মীয় অনুষ্ঠান পবিত্ৰ স্থানলৈ যায় কি বুলি কয় এইটো আমি জানোৱে সকলো পিলগ্ৰিম এ পাৰ্চন হু ষ্টাডিজ এনচিয়েণ্ট ছ'চাইটিজ বাই এক্সামিনিং দেয়াৰ ৰিমেইনছ এনে ব্যক্তি যি এনচিয়েণ্ট ছ'চাইটিক ষ্টাডি কৰে বৰ্তমান পোৱা বস্তুবোৰক লৈ ফিল'লজিষ্ট আৰ্কিঅ'লজিষ্ট পেলেণ্টলজিষ্ট হিষ্ট্ৰিয়ান আৰ্কিঅ'লজিষ্ট বুলি কোৱা যাব পুৰাতত্ত্ববিদ বুলিয়ে কয় নেকি ইফ আই এম মানে নট ৰং ওৱান হু বিলিভছ ডেট অল ইভেণ্টছ আৰ প্ৰি-ডিটাৰমাইণ্ড এণ্ড ইনএভিটেবল এনেকুৱা এজন ব্যক্তি যি বিশ্বাস কৰে যে যি হ'ব লগা আছে হ'বই চব ভগৱানে লিখি থৈছে কপালৰ লিখন নাযায় খণ্ডন তেনেকুৱাও আছে ব্যক্তি গতিকে কি বুলি কয় তেনে ব্যক্তিক পেচিমিষ্ট ফেটেলিষ্ট ৰিয়েলিষ্ট অপটিমিষ্ট তাক কয় ফেটেলিষ্ট যি হ'ব দেখা যাব কপালত যি আছে সেইটোৱে হ'ব তেনেকুৱা যি বিশ্বাস কৰে এ পাৰ্চন হু এবষ্টেইনছ ফ্ৰম এলকহল এনে ব্যক্তি যি মদিৰা মদ্যপান মানে পানৰ পৰা দূৰত থাকে তেওঁ মদ পান নকৰে টিটোটেলাৰ এবষ্টিনেণ্ট ৰিফৰ্মাৰ ভেজিটেৰিয়ান টিটোটেলাৰ বুলি কয় An office or position that requires little or no work but provides financial benefits. এনে এটা অফিচ বা এনে এটা পজিশ্যন য'ত কোনো ধৰণৰ বা অলপ কাম কৰিব লাগে কিন্তু আপোনাক ফাইনেন্সিয়েল বেনিফিট দিয়ে বিউৰ'ক্ৰেচি চিনেকিয়াৰ টেনিয়াৰ অলিগাৰ্কি ইয়াক কয় চিনেকিয়াৰ এ ডক্টৰ স্পেচিয়েলাইজিং ইন দ্য কেয়াৰ অফ চিলড্ৰেনছ হেল্থ শিশুৰ স্বাস্থ্যৰ যদি বিশেষজ্ঞ তেওঁক কি বুলি ক'ব চাইকিয়াট্ৰিষ্ট পেডিয়েট্ৰিচিয়ান অবষ্টেট্ৰিচিয়ান কাৰ্ডিঅ'লজিষ্ট ইয়াক ক'ব পেডিয়েট্ৰিচিয়ান নেক্সট ওৱান হু বিলিভছ ইন দ্য ইকুৱেলিটি অফ অল পিপল এনে ব্যক্তি যি বিশ্বাস কৰে যে সকলো ব্যক্তি সমান হ'ব লাগে ছ'চিয়'লজিষ্ট ইগালিটেৰিয়ান মাৰ্কছিষ্ট হিউমেনিষ্ট ইয়াক ক'ব ইগালিটেৰিয়ান এ লাইফ ষ্টৰী ৰিটেন বাই ওৱান চেল্ফ নিজৰ জীৱনৰ কাহিনী নিজে লিখা এইটো আমি জানো সকলো অট'বায়'গ্ৰাফি ওৱান হু স্পীক্স টু লেংগুৱেজেছ ফ্লুৱেণ্টলি এনে ব্যক্তি যি দুটা ভাষা বহুত ধুনীয়াকৈ ক'ব পাৰে ফ্লুৱেণ্টলি ট্ৰান্সলেটৰ লিংগুইষ্ট বাইলিংগুৱেল পলিগ্লট ইয়াক ক'ব বাইলিংগুৱেল এ পাৰ্চন হু লাভছ মেনকাইণ্ড যি মানৱ জাতিক ভাল পায় তাক ক'ব ফিলান্থ্ৰপিষ্ট এ মেন হু ইজ এক্সট্ৰিমলি ফণ্ড অফ হিজ ৱাইফ এনে ব্যক্তি যি নিজৰ পত্নীক জোখতকৈ মানে অত্যাধিক ভাল পায় হেণ্ডপেক ফিল'জেনিছ ইউকজৰিয়াছ পলিগেমিছ ইউকজৰিয়াছ বুলি কয় ইফ আই এম নট ৰং কিন্তু ইউকজৰিয়াছে ক'ব লাগে প্ৰনাউন্সিয়েশ্যন মই এবাৰ ইয়াত চেক কৰি চাইছোঁ
Exorious. Exorious. Exorious বুলি কয় exorious. A government run by a small group of powerful people. এনে চৰকাৰ য'ত মানে অকল শক্তিশালী ব্যক্তি খুব কম সংখ্যক তেওঁলোকে চলায়. ডেম'ক্ৰেচি, মনাৰ্কি, বিউৰ'ক্ৰেচি, অলিগাৰ্কি. ইয়াক কয় অলিগাৰ্কি. A medicine that counteracts the effects of poison. এনে দৰৱ বা মেডিচিন যি পয়জনৰ বিৰুদ্ধে কাম কৰে. কি বুলি কয়? এণ্টিডট, এনালেজিস্ক, এণ্টিবায়'টিক, এণ্টিছেপ্টিক. এণ্টিডট বুলি কয়. এ পাৰ্চন হু হেল্পছ আনাডাৰ ইন ক্ৰাইম. এনে ব্যক্তি যি বেলেগক অপৰাধ কৰাত সহায় কৰে. এলাই, একমপ্লিছ, কম্পেনিয়ন, পাৰ্টনাৰ. একমপ্লিছ বুলি কয়. এ পাৰ্চন হু বিলিভছ ইন মেনি গডছ. এনে ব্যক্তি যি ভাবে যে বহুত ভগৱান আছে. পলিথিছ, থেইষ্ট, এথিছ নে মনোথিছ. পলিথিছ বুলি কয়. ওৱান হু ষ্টাডিজ দ্য ষ্টাৰ এণ্ড প্লেনেট. আমি এইটো ডিছকাশ্যন কৰিলোঁ. এ পাৰ্চন হু এবষ্টেন্স ফ্ৰম মেৰিজ. এনে ব্যক্তি যি বিবাহৰ পৰা দূৰত্ব থাকে, মানে মই বিবাহ নকৰোঁ. চেলিবেট, হাৰ্মিট, এছেটিক, ৰেক্লিউজ. ইয়াক ক'ব চেলিবেট. তাৰপিছত যিকেইটা আমি অলৰেডি ডিছকাছ কৰিলোঁ, আমি সেইবোৰ নকৰোঁ. এ পাৰ্চন হু ৰিনাউন্সেছ ৰিলিজিয়াছ বিলিভছ. এনে ব্যক্তি যি ধৰ্মীয় বিশ্বাস এৰি দিয়ে, ত্যাগ কৰে. এগনষ্টিক, এপষ্টেট, ইনফিডেল, হেৰেটিক. ইয়াক ক'ব এপষ্টেট. নেক্সট, এ পাৰ্চন হু কেন এণ্ডিয়ৰ পেইন অৰ হাৰ্ডশ্বিপ উইথাউট শ্ব'য়িং দেয়াৰ ফিলিং. এনে ব্যক্তি যি যিকোনো ধৰণৰ কষ্ট মানে সহ্য কৰিব পাৰে, কাকো একো ফিলিং নেদেখুৱাকৈ, নোকোৱাকৈ. এছেটিক, ষ্টয়িক, নিহিলিছ, চিনিক. ষ্টয়িক বুলি কয়. এ ডিজিজ ডেট স্প্ৰেড ৰেপিডলি থ্ৰু এ লাৰ্জ পপুলেশ্যন. খুব কম সময়তে যি বেমাৰ বহুত ব্যক্তিলৈ বিয়পি যায়, এইটো আমি জানোৱেই. এণ্ডেমিক, এপিডেমিক, পেণ্ডেমিক, ক্ৰনিক. ইয়াক কয় পেণ্ডেমিক. কৰোণা, COVID-19. ওৱান হু স্পিকছলেছ. এনে ব্যক্তি যি কথা নেপাতেই, তেনে মানে যাৰ মুখৰ পৰা কথা ওলোৱা আৰু মাটিৰ পৰা খানি শিলগুটি ওলোৱা একেই কথা, তেনে ব্যক্তি মানে. লেকনিক, ভাৰ্বছ মানে যি বহুত বেছি কথা পাতে চাগে, ইফ আই এম নট ৰং. গেৰুলাছ, লকুৱাচিয়াছ. লেকনিক বুলি ক'ব. আৰু লকুৱাচিয়াছটো একেই, যি চাগে অলপ বেছি কথা পতাৰ লগতে জড়িত হ'ব. ভেৰিফাই কৰি ল'ব এবাৰ. এ পাৰ্চন উইথ আনকণ্ট্ৰলেবল ডিজায়াৰ ফৰ এলকহলিক ড্ৰিংকছ. এনে ব্যক্তি যি মদ নহ'লে থাকিবই নোৱাৰে. আনকণ্ট্ৰলেবল, তেওঁ কণ্ট্ৰলে কৰিব নোৱাৰে, মদকৈ থাকে. ডিপছ'মেনিয়েক, এলকহলিক, নাৰ্চিছিষ্ট, পেছিমিষ্ট. ইয়াক কয় ডিপছ'মেনিয়েক. নেক্সট, এ পাৰ্চন হু কম্প'জেছ পয়েমছ এজ এ প্ৰফেশ্যন. এনে ব্যক্তি যি কবিতা সৃষ্টি কৰে জীৱিকা হিচাপে. নভেলিষ্ট, লিৰিচিষ্ট, পয়েটিষ্টাৰ, বাৰ্ড. তাক ক'ব বাৰ্ড. নেক্সট, এ ষ্টেটমেণ্ট that does not logically follow the previous statement. এনেকুৱা এটা উক্তি যি আগত দিয়া উক্তিৰ লগত নিমিলে, মানে লজিক দিও নিমিলে মানে. অক্সিমৰন, নন ছেকিউটাৰ, পেৰাডক্স, টটলজি. ইয়াক ক'ব নন ছেকিউটাৰ. নেক্সট, দ্য একশ্যন অফ ৰিডিউচিং দ্য চিভিৰিটি, চিৰিয়াছনেছ অৰ পেইনফুলনেছ অফ ছামথিং. এনেকুৱা কাম যাৰ দ্বাৰা দুখ বা যিটো বিষ হৈ আছে তাক কমাই পেলায়. মিটিগেশ্যন, এক্সজাৰ্বেশ্যন, প্ৰপাগেশ্যন, কণ্ডেমনেশ্যন. ইয়াক ক'ব মিটিগেশ্যন. এ পাৰ্চন হু ইজ অবছেছ উইথ দেমছেলভছ এণ্ড দেয়াৰ অ'ন ইণ্টাৰেষ্ট. এনে ব্যক্তি যি নিজক লৈ বহুত বেছি ব্যস্ত আৰু নিজৰ ইণ্টাৰেষ্টক লৈ বেছি ব্যস্ত. ইগ'চেণ্ট্ৰিক, এলট্ৰুইষ্ট, এক্সেণ্ট্ৰিক, ফিলান্থ্ৰপিষ্ট. ইয়াক ক'ব ইগ'চেণ্ট্ৰিক. ওৱান হু ইউজেছ ফ্লেটৰী টু উইন ফেভাৰ. এনে ব্যক্তি যি মানুহক মানে তেল মাৰি ভাল পায়. ষ্টয়িক, ফিলেণ্ডাৰাৰ, চাইক'ফেন্থ, চাৰ্লাটান.
তো শুদ্ধ উত্তৰ হ'ব চাইকোফেণ্ট দ্য কিলিং অফ ওৱানছ অ'ন ব্ৰাদাৰ নিজৰ ভায়েকক যি হত্যা কৰে পেট্ৰিচাইড ফ্ৰেট্ৰিচাইড চৰ'চাইড হোমিচাইড ফ্ৰেট্ৰিচাইড বুলি ক'ব নিজৰ সন্তানকে যি হত্যা কৰে কি বুলি ক'ব ইনফেণ্টিচাইড হোমিচাইড পেট্ৰিচাইড ফিলিচাইড বুলি ক'ব দ্য এক্ট অফ কিলিং এন এণ্টায়াৰ ৰেচ অৰ এথনিক গ্ৰুপ গোটেই জাতিটোকে যি হত্যা কৰে জেন'চাইড হোমিচাইড ফ্ৰেট্ৰিচাইড পেট্ৰিচাইড ইয়াক ক'ব জেন'চাইড এনে মানে টাইৰেণ্ট মানে যি অত্যাচাৰী যদি কোনোবা থাকে তেওঁক যদি হত্যা কৰে কি বুলি ক'ব ৰেজিচাইড পেট্ৰিচাইড টাইৰেনিচাইড টাইৰেনিচাইড বুলি ক'ব দ্য এক্ট অফ কিলিং ওৱানছ অ'ন ফাদাৰ নিজৰ পিতৃকে হত্যা কৰিলে ক'ব পেট্ৰিচাইড নিজৰ ভনীক যদি হত্যা কৰে ক'ব চৰ'চাইড নিজৰ মাতৃক হত্যা কৰিলে ক'ব মেট্ৰিচাইড ভগৱানক যদি হত্যা কৰে তাক ক'ব ডেইচাইড নিজৰ পত্নীক হত্যা কৰা বুলি ক'ব জৰিচাইড তাৰপিছত এনে ব্যক্তি বিশেষকৈ মহিলাই হ'ব যি বা পুৰুষো হ'ব পাৰে যি পুৰুষ জাতিটোকে বেয়া পায় মিছ এণ্ড্ৰিছ মিছ'জিনিছ ফেমিনিষ্ট হিউমেনিষ্ট মিছ এণ্ড্ৰিছ বুলি ক'ব খুব প্ৰবলভাৱে কোনো এটা দলক বিশেষকৈ জাতিক বা মানুহক বেয়া পোৱাক কি বুলি কয় জেন'ফবিয়া এনমিটি এপাথি এণ্টিপিথি ইয়াক ক'ব ফবিয়া এ পাৰ্চন হু হেটছ অৰ হেজ এন এডভাৰ্চন টু হিউমেনিটি যি গোটেই মানৱ জাতিটোকে বেয়া পায় মিছ এন্থ্ৰপ এইটো আমি ডিছকাছ কৰিছিলোঁ বহুত বেছি বেয়া পায় বা মানে শত্ৰুতা ৰাখে বেলেগ এটা জাতিক লৈ কি বুলি কয় ৰেচিজম এথন'চেণ্ট্ৰিজম এণ্টিছেমিটিজম জেন'ফবিয়া ইয়াক ক'ব এণ্টিছেমিটিজম বহুত বেছি যদি কাৰোবাক বেয়া পায় কি বুলি ক'ব এনমিটি এফেকশ্যন এণ্টিপেথি চিম্পেথি এনমিটি বুলি কয় তাৰপিছত যি এনে ব্যক্তি যি বেলেগ বাহিৰা দেশৰ কালচাৰ বা মানুহক বেয়া পায় তাকো ক'ব জেন'ফোব ইমানেই আজিৰ ভিডিঅ'ৰ বাবে